নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ ভাৰ্গৱ ব্লগৰ এটি নতুন ভিডিঅ'ত। আৰু মই আজি আপোনালোকৰ মাজত লৈ আহিলোঁ ৰামি গ্লি নামৰ এটি এপ্লিকেশ্যন। আৰু যি এইটো মানে এপ্লিকেশ্যনৰ আপোনালোকে জৰিয়তে মানে গেমৰ জৰিয়তে আপোনালোকে গেম খেলি পইচা উপাৰ্জন কৰিব পাৰে। আৰু বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু ইয়াত এতিয়া মই খেলিম প্ৰথমতে ড্ৰেগন ভাৰ্চেছ টাইগাৰ। আৰু এইটোৱে গেমটো খেলি চাওঁ কেনেকুৱা গেমটি। আৰু ষ্টাৰ্ট কৰি দিলোঁ আমি। ইয়াত মানে কি কৰিব লাগে গম পাইছেনে, মানে ইয়াত মানে ড্ৰেগন আছে, টাইগাৰ আছে, এই দুটাৰ মাজত মানে আপোনালোকক পইচা লগাব লাগে। এতিয়া কোন জিতে চাওঁ। এতিয়া মই ড্ৰেগনত পইচাটো লগালোঁ আৰু। এয়া বন্ধুসকল আপোনালোকে চাইছে মোৰ ড্ৰেগনটো এতিয়া বৰ্তমান জিতিলে আৰু ড্ৰেগন মোৰ জিতি গ'ল। এতিয়া আকৌ এবাৰ মই ড্ৰেগনতে দি চাওঁ। বন্ধুসকল আপোনালোকে চালে মই অকণমানেই খেলি দেখালোঁ আপোনালোকে। মই দুগেম খেলিলোঁ, মই দুগেমো জিতিলোঁ। আৰু ইমান সহজেৰে আপোনালোকে খেলিব পাৰে। আৰু আপোনালোকেও ডাউনলোড কৰিব, ডিছক্ৰিপশ্যন বক্সত লিংকটো আছে। আৰু আপোনালোকক যদি ইয়াৰ পৰা পইচা বিড্ৰ কৰিবলৈ আছে তেন্তে হ'লে আপোনালোকে বিড্ৰ প্লে'ৰ কাষতেই আছে বিড্ৰ অপশ্যন, ইয়াত আপোনালোকে ক্লিক কৰি পিনে আপোনালোকে বিড্ৰ পইচা কৰিব পাৰে। আৰু আজিলৈ ইমানটোৱে। বাই বাই, টাটা, চি ইউ। আৰু গেমটো ডাউনলোড কৰিব, ডিছক্ৰিপশ্যন বক্সত লিংকটো আছে। আৰু আপোনালোকে ঘৰতে বহি পইচা উপাৰ্জন কৰক আৰু ইমান সহজতে কৰিব পাৰিছে। বাই বাই।